Guys, welcome to my channel, Baker Engineer. Azim is Ayasu, Bodoland Secretariat Council. To our college, we 6.4 kilometers. So, I'm in Tempur exam. Tempur is a little bit of a I'm in Paragori. So, Council, Secretary Office. It was Jedirut, Letia Bunaki, Karegorpora, Kokrosa Town in Aibo, Letia, the Rastraka Hotel Lagese, A2 Bodolandor, BTD, Secretary Office. Your boundary wall below what Zibla Kohomos, Artisan Ostis, Homoskitis, Kutebura say, A Rafa say, Bengalia say, Tarbisot Arbu say, Yellowote. Nepali, Nepali Bilakor, the Black Homoskiti, people wallet assay, it will Puspuri, Puspur Homoskiti, Evilak, it will Natawegi, give it to Nazano Moipuna as you look it to all Modahi, Modahi give a Homoskiti as a second, it will Muslim Homoskiti, Aru Yerbosot assay, Bengal Homoskiti, Bilakor, Patuson Rose, Patuson Topilak, Yate, Arotide Ose. আবহকলৰ পাঠ্যযন্ত্ৰ আছে ইয়াত এৰে থৈ ৰিছে বলত তাৰ পিছত আছে এইবিলাক বৰৰ যিবিলাক কালচাৰৰ সংস্কৃতি গোটেইখিনি আছে ইয়াত আসামিস অসমীয়াৰ সংস্কৃতিবিলাক বিহু বলত ধুনীয়াকৈ আৰি থৈ দিয়া হৈছে এটো হ'ল সোনা থালি সানথালি সানথালি বিলাকৰ সংস্কৃতি আছে ৰাজবংশী আছে তাৰ পিছত এইবিলাক হ'ল এটো হ'ল কি হাজং হাজং কিবা সংস্কৃতি আছে তার পিছত এটো হল মারোয়াৰী বিলাকৰ সংস্কৃতি বিলাক এটো হল কাৰো কাৰোৰ তার পিছত বৰো বৰ বিলাকৰ বিলাক পাটজন্ত থাকে ন এবিলাক এবিলাক আৰু হৈছে আৱলত তো অসমৰ পাটজন্ত ঢোল পেপা গগনা গতে হিনি আছে ইয়াত তার পিছত ইয়াৰ পাছত আহিল টুল সনাতনী সনাতনী সকলৰ যিবিলাক পাটজন্ত আছে এবিলাক আৰু থৰি হৈছে ৰাজবংশী সকলো বিলাকৰ আছে ইয়াত তার বিষয়ে হাজং বিলো করু আছে গতে হিনি অসমৰ গতে সংস্কৃতি বিলা এত আৰু থৈ দিয়া আছে তুমি তেল আহে কি আমি ইয়ার গেটৰ ভিতৰত এন্ট্রি কৰিম তো ভিতৰত বহুত ডাঙৰ এলেকা আছে এনেকুৱা লাগে যে ভিতৰত তোমালোকে আপোনালোকে ফিল কৰিব যে কোনোবা যদি দিল্লী ৰাজভৱন কৈছে ন তো হেনেকুৱা যেন একদম লাগিব বহুত ডাঙৰ এলেকা এটা আছে আৰু গজুলি সময়ত বহুত বেছি ভাল লাগে এইখিনি গোটেই এতিয়া লাইটিং এরিয়া গোটেইবিলাক লাইট চাইট চলি থাকে গোটেই ভাল লাগে আৰু হকে আছে অসমৰ ভাৰতৰ জাতীয় পতাকা তিনিবোৰ জাতীয় পতাকা পুৰ উৰাই আছে পতাকত গতিকে সেইবিলাক এটা বহুত ধুনীয়া পৰিৱেশ আৰু আজি আমি এতিয়া আহি পাইছোঁ কোকৰাঝাৰ জিলাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলিং লিগেছ এছেম্বলি যেনেকৈ আমাৰ অসমৰ 126টা বিধানসভা সমষ্টি আছে এই অসমৰ 126টা বিধানসভাৰ সমষ্টি যেনেকৈ ভোট গণনা হয় বা বিধানসভাৰ যিবিলাক কাৰ্যসূচী হয় ঠিক তেনেদৰে বড়োলেণ্ডৰ কাৰণে সুকীয়া চাৰিখন ডিষ্ট্ৰিক্ট আছে কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি এই চাৰিখন ডিষ্ট্ৰিক্টৰ যি বিধানসভাৰ সকলোবোৰ কাৰ্যসূচী হয় ইয়াতে হয় তো বোলো ইয়াত যে ভিতৰত বহি আছে এইটো চিকিউৰিটি গাৰ্ড তেখেতক মই এইমাত্ৰ সুধি আহিলোঁ যে দাদা ইয়াৰ ভিতৰত পাৰ্মিশ্যন যোৱাৰ পাৰ্মিশ্যন আছে নেকি তো দাদাজনে ক'লে নাই ইয়াৰ পাৰ্মিশ্যন নাই ইয়াত পাছ লাগে বোলে তো আমিতো এতিয়া একো পাছ চাছ আনা নাই তো ভিতৰত যোৱা নহ'ব এতিয়া তো বাহিৰৰ পৰাই আপোনালোকক যি পাৰোঁ সেই দেখাবলৈ ট্ৰাই কৰিম এইটো ইয়াৰ বড়োলেণ্ড প্ৰদেশীয় পৰিষদ বিধানসভা এইটো চাৰিওফালে কেম্পাছ আছে এইয়া ফ্ৰেণ্ড মোৰ নাজিৰ আৰু হৃদয় এইটো মোৰ লগত থাকেই সদায় এইকেইটাই ইলেকট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ নাল্লা নিকাম্মা বেৰোজগাৰ চালা কাম বনাই আৰু ঘূৰি ফুৰি ফুৰাকব শান্তি সুখ নেদে মোক লাগি থাকে একদম মানে কৈছোঁ ন আপোনালোকক ভাবিছিলোঁ যে আপোনালোকক এই যি বি টি এ ডিৰ যিটো কাউন্সিলিং অফিচ আছে তো গোটেইখিনি আপোনালোকক দেখুৱাম কিন্তু ইয়াত আহি ইয়াৰ কমপ্লিটে ওলোটা ঘটিছোঁ বিহুত কাৰণ যেতিয়া আমি ইয়াত আহিলোঁ আহোঁতে পাছ লাগিবলৈ ক'লে ইয়াত ভিতৰত সোমাবলৈ তো পাছ চাছটো আমি আনা নাই কিন্তু গোটেইখিনি আপোনালোকক দেখুৱাব নহ'ল আৰু এটা কথা ক'ব বিচাৰিছোঁ ইয়াৰ সংস্কৃতিৰ বিষয়ে যদি কিবা ভুলকৈ কোৱা হৈছে আপোনালোকক বা কিবা যদি এটা দুটা ৱৰ্ড মিছ হৈ গৈছে মোৰ তেনেহ'লে আপোনালোকে মোক ক্ষমা কৰি দিব আৰু
যদি ভিডিওটো ভাল লাগিলে তেনেহ'লে ছাবস্ক্রাইব কৰি দিব চেনেলটো আমাৰ। তো আজিলৈকে মানে ধন্যবাদ।